Hello everyone, welcome to Center Academy. আজি আমি APSC CCE 2020 GS3 Mains or Kataman question discuss কৰিবলৈ লাইছো। আচ্ছা, দুটা question আমি লৈছো। এই দুটা questionৰ approach to কেনেকুৱা হ'ব, answer to কেনেকুৱা হ'ব, আমি গোটেইখিনি বস্তু discuss কৰিম। Okay, so let's start. First question to আছে, what is fiscal deficit? What is the target of fiscal deficit as per the FRBM Act? Why are there demands for having flexibility in the FRBM fiscal deficit target in the recent post-COVID situation? Acha, এটা চাব মেইনছত যিমান বিলাক কোৱেশ্চন আহে প্ৰত্যেকটো কোৱেশ্চনৰে কিবা না কিবা এটা ডিমান্ড থাকে। প্ৰত্যেকটো কোৱেশ্চনৰে কিবা না কিবা এটা ডিমান্ড থাকে। সাধাৰণতে আমাৰ এপিএসসি ৰখা প্ৰশ্নবিলাকৰ মাৰ্কিংটো থাকে আইদাৰ 10 মাৰ্কাৰ নহলে বা 15 মাৰ্কাৰ। এইটো কোৱেশ্চনটো হৈছে around 10 মাৰ্কাৰ। আচ্ছা, এই কোৱেশ্চনটোত মাৰ্কিংৰ ব্ৰেকআপটো দিয়া আছে। সো 4 + 2 + 4 তাৰ মানে কি ফাৰ্স্ট পাৰ্টটো আমি লিখিব লাগিব 4 মাৰ্কছৰ কাৰণে, তাৰ পিছৰ পাৰ্টটো লিখিব লাগিব আমি 2 মাৰ্কছৰ কাৰণে, আৰু তাৰ পিছৰ পাৰ্টটো লিখিব লাগিব আমি 4 মাৰ্কছৰ কাৰণে। সো এনেকৈ যদি কেতিয়াবা মাৰ্কিংটো ব্ৰেকআপ কৰা থাকে সো তাৰ একৰ্ডিংলি লিখিব। আচ্ছা, ফাৰ্স্ট টু চক মই অলৰেডি ক'লো যে প্ৰত্যেকটো কোৱেশ্চনৰে কিবা না কিবা এটা ডিমান্ড থাকে। এই কোৱেশ্চনটোত আমি এটা ডিমান্ড গিটা আইডেন্টিফাই কৰিম। ওকে, ফাৰ্স্ট টু আছে হোৱাট ইজ দ্য ফিস্কেল ডেফিচিট, মানে ফিস্কেল ডেফিচিটৰ মিনিংটো আমি লিখিব লাগিব, কি হয় কি নাই সেইটো আমি লিখিব লাগিব। তাৰপিছত আছে for 4 marks, তাৰপিছত আছে what is the target of fiscal deficit as per the FRBM Act. FRBM Act কি হয়? FRBM Act বা Fiscal Responsibility and Budgetary Management Act 2003 অনা হৈছিল। 2003 কেলে অনা হৈছিল FRBM Act খন? এই কাৰণে অনা হৈছিল যাতে আমাৰ যোনটো ফিস্কেল ডেফিচিট হয়, যোনটো আমাৰ বিত্তীয় ঘাটা হয়, তাক যাতে আৰু কমাব পাৰি তাৰ কাৰণে FRBM Act খন অনা হৈছিল। সো FRBM Act খনত কেইটামান টাৰ্গেট লোৱা হৈছিল। টাৰ্গেট কি লোৱা হৈছিল? টাৰ্গেট লোৱা হৈছিল যে আমাৰ যোনটো ৰেভিনিউ ডেফিচিট হয়, ৰেভিনিউ ডেফিচিটটো কমোৱা হ'ব, ফিস্কেল ডেফিচিটটো কমোৱা হ'ব হ'ল। তো সেই টাৰ্গেট বিলাকৰ কথা আমাৰ ইয়াত লিখিবলৈ কোৱা হৈছে। তো থাৰ্ড ডিমান্ড, সেকেন্ড ডিমান্ডটো হৈছে আমাৰ টাৰ্গেটৰ বিষয়ে লিখাটো। নেক্সট পাৰ্টটো চাওক, why are there demands for having flexibility in the FRBM fiscal deficit target in the recent post covid situation? আচ্ছা, তাৰমানে কি? তাৰমানে কোভিডৰ পাছৰ পৰা বা কোভিডৰ পিছত এইটো বস্তুৰ ওপৰত কিয় ইমান ডিমান্ড আহিছে, এইটো বস্তু কিয় ইমান ডিমান্ড আহিছে যে আমাৰ যোনখন FRBM Act হয়, FRBM Actৰ যেতিয়া টাৰ্গেট সেট কৰা হৈছিল সেই টাৰ্গেট কিটাত অলপ অলপ ফ্লেক্সিবিলিটি হ'ব লাগে। সো আমি ইয়াৰ কিয় why ৰিজনটো আমি লিখিব লাগিব। 150 ৱৰ্ডৰ এটা ৱৰ্ড লিমিট দিয়া আছে। এই 150 ৱৰ্ডৰ ভিতৰতে অৰ্থাৎ দুখন পেজত আমি গোটেই আনসাৰটো লিখিব লাগে। আচ্ছা, এটা আমি এপ্ৰোচ কেনেকৈ কৰে চাওঁ। আচ্ছা, প্ৰত্যেকটো কোৱেশ্চন বা প্ৰত্যেকটো আনসাৰতে আমি ফাৰ্স্ট তিনটা মেইন পাৰ্টটো থাকে। এটা হৈছে ইন্ট্ৰোডাকশন, তাৰপিছত আহে আমাৰ বডি, তাৰপিছত আহে আমাৰ কনক্লুজন। আচ্ছা, এতিয়া আমাৰ এইটো কোৱেশ্চনত যেহেতু ডাইৰেক্টলি আমাৰ কোৱেশ্চনটোৱে সোধা হৈছে, সো আমি ডাইৰেক্টলি আনসাৰটো ইয়াৰ পৰাই দিম। হোৱাট ইজ ফিস্কেল ডেফিচিট? Fiscal deficit is the amount by which the government's total expending is more than its total income excluding borrowing in a year. It represents the amount the government needs to borrow to meet its spending needs. তাৰমানে কি? তাৰমানে কোনো এটা বছৰৰ কাৰণে ফিস্কেল ডেফিচিটটোক আমি কেনেকৈ ক্যালকুলেট কৰিব পাৰো? যোনটো গভৰ্ণমেন্টৰ এক্সপেন্ডিচাৰ হয়, যদি গভৰ্ণমেন্টৰ এক্সপেন্ডিচাৰটো বেছি হয়, তাৰ পৰা যদি আমি গভৰ্ণমেন্টৰ যোনটো আৰ্নিং হয় তাক যদি মাইনাস কৰি দিওঁ এক্সক্লুডিং দা বৰোইং, তেন্তে আমি কি পাম? তেন্তে আমি ফিস্কেল ডেফিচিটৰ এমাউণ্টটো পাম। ফৰ এক্সাম্পল মই যদি একদম ভাল এক্সাম্পল এটা লওঁ, ইয়াত দিয়া আছে বাৰু গভৰ্ণমেন্ট ৰিচিভ বা গভৰ্ণমেন্টে আৰ্নিং বোলে কৰিলে আজিৰ দিনত 100 টকা এটা। ওকে, বাজেটত প্ৰত্যেক বছৰে গভৰ্ণমেন্টে বাজেট বনায়। বাজেটত প্ৰাইমাৰিলি কি থাকে? গভৰ্ণমেন্টে ক'ৰ পৰা আৰ্ন কৰিব আৰু গভৰ্ণমেন্টৰ সেই আৰ্নিংখিনি ক'ত ক'ত খৰচা হ'ব, বাজেটত তাৰে এটা থুলমূল বিৱৰণ এটা থাকে, হয়নে? লেটস সাপোজ গভৰ্ণমেন্টৰ বোলে এই বছৰটোৰ কাৰণে আৰ্নিং হৈছে এৰাউণ্ড 100 টকা। ওকে, আচ্ছা, ঠিক তেনেকৈ গভৰ্ণমেন্টৰ যোনবিলাক এক্সপেন্ডিচাৰ হয়, মানে গভৰ্ণমেন্টে ৰাস্তা বনালে, ব্ৰিজ বনালে, গভৰ্ণমেন্টৰ এমপ্লয়ীবিলাকক চেলাৰী দিলে, পেঞ্চন দিলে, এইবিলাকত গভৰ্ণমেন্টৰ খৰচ হ'ল কিমান? 130 টকা। তাৰমানে কি? তাৰমানে আমি এইটো দেখিছোঁ যে যোনটো খৰচা বা এক্সপেন্ডিচাৰ হয় সেইটো বেছি, কিহতকৈ বেছি? যোনটো গভৰ্ণমেন্টে আৰ্ন কৰি আছে তাতকৈ বেছি হৈছে এক্সপেন্ডিচাৰটো। সো এনেকুৱা ক্ষেত্ৰত আমাৰ ফিস্কেল ডেফিচিট কিমান হ'ব? ফিস্কেল ডেফিচিটটো হ'ব আমাৰ যোনটো আমাৰ 130 বা এক্সপেন্ডিচাৰ হয় সেইটো মাইনাছ আমাৰ যোনটো আৰ্নিং ইট ইজ ₹100, মানে আমাৰ ফিস্কেল ডেফিচিটটো হ'ব ₹30। এনেকৈ ভাবিব পাৰে, ফৰ এক্সাম্পল মোৰ ওচৰত বোলে আজি অকল 100 টকা এটা আছে, মই দোকানলৈ গ'লো 130 টকাৰ বস্তু কিনিলোঁ। এতিয়া মই দোকানীজনক ক'লো ঠিক আছে 130 টকা বস্তু কিনিলোঁ, 100 টকাটো এতিয়া লোৱা, 30 টকাটো মই অলপ পিছত আহি দি আছোঁ। আচ্ছা, মোৰ ওচৰত 30 টকাটো নাই, মই ক'ৰ পৰা কি কৰিম, কেনেকৈ মেনেজ কৰিম? মই কোনোবা লগৰৰ পৰা ধাৰলৈ ল'ম, বৰো কৰিম, হয়নে? ঠিক তেনেকৈ গভৰ্ণমেন্টে যোনটো 30 টকাটো হ'ব এইটো ক'ৰ পৰা বৰো কৰিব, কেনেকৈ বৰো কৰে? বা ইছুইং বণ্ড বৰো কৰিব,
ট্ৰেজাৰী বিলছৰ থ্ৰুৱেদি বৰো কৰিব বেলেগ বেলেগ থ্ৰুৱেদি বৰো কৰে সেইবিলাক আমি ফাউণ্ডেশ্যন ক্লাছত চাওঁ আচ্ছা সো আমি ফাৰ্ষ্টত ফিস্কেল ডেফিচিটৰ যোনটো আমাৰ ডেফিনেশ্যন হয় সেইটো আমি দি দিলোঁ আৰু লগতে আমি এটা এক্সাম্পল দি দিলোঁ যাতে আমাৰ এই যোনটো ফিস্কেল ডেফিচিটৰ ডেফিনেশ্যন হয় তাক যাতে আৰু আমি সলিডিফাই কৰিব পাৰোঁ আচ্ছা সেকেন্ড পাৰ্টটো কি আছিলে আমাৰ কোৱেশ্চনটোৰ সেকেন্ড পাৰ্টটো আছিলে what is the target of fiscal deficit as per the FRBM Act মানে FRBM Actৰ অনুসৰি আমাৰ ফিস্কেল ডেফিচিটটো কিমান হ'ব লাগে বুলি কোৱা হৈছে আচ্ছা সিম্পল ষ্ট্ৰেট ফৰৱাৰ্ড কোৱেশ্চন as per the Fiscal Responsibility and Budgetary Management Act FRBM Act the fiscal deficit target was set at 3% of the GDP মানে যেহেতু আমাক ডাইৰেক্টলি সোধা হৈছে যে FRBM Actৰ মতে আমাৰ টাৰ্গেটটো কিমান হ'ব লাগে আমি জাস্ট ডাইৰেক্টলি যোনটো ফিগাৰ হয় ফিগাৰটো কোড কৰি দিলোঁ যে 3% of the GDP হ'ব লাগে বুলি প্লাস কিন্তু আমি এটো বস্তু কোড কৰি দিম লগতে যে যদিও বা FRBM Act 3% of the GDP আমাৰ ফিস্কেল ডেফিচিটটো হ'ব লাগে বুলি নিৰ্ধাৰণ কৰিছিল কিন্তু হলো আমি এই যোনটো এমাউন্ট হয় বা এই যোনটো টাৰ্গেট হয় আমি এই টাৰ্গেটটো এতিয়াও ভালকে ফুলফিল কৰিব পৰা নাই এই সেন্টেন্সটো কেলে লগালো বা এই সেন্টেন্সটো যে মই ইয়াত লিখিলো however this target has been revised over time through amendments and escape clauses in order to gain a little more flexibility in the fiscal deficit limit during the emergencies एक কথাটো কেলে লিখা হল এই কথাটো একাৰণে লিখা হল because next part of the question আমাৰ এইটো বিষয় লিখিবলৈ কোৱা হৈছে যে কিয়নো আমি আমাৰ ফিস্কেল ডেফিচিটটো এতিয়াও ভালকে ৰিয়েলাইজ কৰিব পৰা নাই বা কিয় আমি বিচাৰিছো যে আমাৰ ফিস্কেল ডেফিচিটৰ যোনটো টাৰ্গেট হয় টাৰ্গেটত এটা ফ্লেক্সিবিলিটি থাকিব লাগে কেলে থাকিব লাগে হেখিনি আমি থিওৰি পঢ়োতে বেছি ভালকে পাওঁ বাৰু হলো মই এবাৰ থুলমুলকে কৈ দিছো যে অৰিজিনালি যেতিয়া FRBM Act 2003 অনা হৈছিল তাৰ টাৰ্গেটটো ৰখা হৈছিল যে 2008-9 লৈকে ফিস্কেল ডেফিচিট যোনটো হয় হেতু 3% লৈকে 3% অফ GDP লৈকে ৰিডিউস কৰি দিব যোনটো আমাৰ ৰেভিনিউ ডেফিচিট হয় হেতুকো around 0% অফ GDP লে ৰিডিউস কৰি দিব কিন্তু 2008-9 লৈকে টাৰ্গেটটো ৰখা হৈছিল কিন্তু আমি ভালকে ৰিয়েলাইজ কৰিব নোৱাৰিলো এই টাৰ্গেটটো কিয় বিকজ অফ দ্য গ্লোবাল ফাইনান্সিয়েল ক্ৰাইসিস তাৰ পিছতে বেলেগ বেলেগ ধৰণৰ প্ৰবলেমছ বিলাক আমাৰ ইকনমি চলি আছে তাৰ পিছত আকৌ ডিমনিটাইজেশন হল বেলেগ বেলেগ ৰিফৰ্মছ বিলাক আহিলে মোডি গভৰ্ণমেন্টৰ সময়ত NDA 1 সময়ত তো তাৰ কাৰণে আমাৰ এই ফিস্কেল ডেফিচিটৰ টাৰ্গেটটো ভালকে কিটা হিট হোৱাই নাই প্লাস যেতিয়া কোভিড সিচুৱেচন আহিলে কোভিড সিচুৱেচনৰ সময়তো আমাৰ এই ফিস্কেল ডেফিচিটৰ টাৰ্গেটটো বহুত বেছি পৰিমাণে বিচ হৈ গল যোনটো হ'ব লাগিছিল 3% অফ GDP আমাৰ কোভিডত আমি দেখিলো যে আমাৰ ফিস্কেল ডেফিচিটটো বাহি কিমান পালেগে around 9.2% ওচৰি পালেগে সো আমি এই পাৰ্টটো হেকনে এড কৰিলো যেহেতু আমাৰ নেক্সট পাৰ্ট অফ দা কোৱেশ্চনটো তাৰ প্ৰতি ডিমান্ড কৰা হৈছে সো third part of the question কি আছিল why are there demands for having flexibility in the FRBM Act fiscal deficit target in the recent post covid situation মানে কোভিডৰ পাছত এই ফ্লেক্সিবিলিটি এটা মানে 3% of the GDP যোনটো আমাৰ ফিস্কেল ডেফিচিট হ'ব লাগে এই 3% ত কিয় এটা ফ্লেক্সিবিলিটি বিচৰা হৈছে বা কিয় গভৰ্ণমেন্টে বিচাৰিছে যে 3% ত কিয় বা যোনটো লিমিট হয় সেই লিমিটটো এক্সিট কৰিবলৈ গভৰ্ণমেন্টে কিয় বিচাৰিছে তাৰ ৰিজনটো আমাক সোধা হৈছে সো আমি ইয়াতে directly introductory line to likhisu je reasons for demanding better flexibility in the fiscal deficit target post covid ami first eta reason gila likhim reason gila ki asle economic slowdown first reason covid-19 caused a major contraction in the GDP higher fiscal spending is needed to stimulate demand and revive the growth acha covid er homoyt ki hol lockdown mane ki dukan pohar bondho manu bilakor jiblak business establishment ase heblako bondho tamne ki manuhor hatot job নাই মানে কি সরকারে মানুহৰ পৰা ট্যাক্স লৈ প্লে ইনকাম কৰিব পৰা নাই আজি কোম্পানী বন্ধ মানে কি কোম্পানী বন্ধ বিকজ অফ লকডাউন মানে কি কোম্পানী বন্ধ মানে সরকারে কর্পোরেট ট্যাক্সও পোৱা নাই সো তাৰ মানে কি তাৰ মানে সরকাৰৰ নিজৰ আর্নিংটো নাই সরকাৰৰ নিজৰ ৰেভিনিউ ৰিসিপ্টটো নাই বাট সরকাৰৰ যিবিলাক খৰচা হয় সেইবিলাক খৰচাবিলাক বাঢ়ি গৈ আছে আচ্ছা এটা ট্ৰেন্ড এটা মন কৰিব যে কোভিডৰ পাছৰে পৰা আমাৰ সরকাৰে যিবিলাক ক্যাপিটাল এক্সপেন্ডিচাৰ হয় ৰাস্তা বনাওতে ব্ৰিজ বনাওতে এইবিলাকত বহুত খৰচা কৰি আছে কেলে খৰচা কৰি আছে বিকজ কোভিডৰ সময়ত যোনখিনি জব লছ হল এখিনি এতিয়াও প্ৰি কোভিড সিচুৱেচনত অহাই নাই সো হেকাৰণে গভৰ্ণমেন্টে বিচাৰিছে যাতে ৰাস্তাবিলাক বনাও ব্ৰিজ বনাও যাতে বেছিতকে বেছি মানুহক সেই কামবিলাকত এমপ্লয় কৰিব পাৰি সো ইয়াত হেতুৱে লিখা আছে যে কোভিড-19 ৰ সময়ত যেহেতু গোটেই ইকনমিটোৱে লকডাউন ষ্টেজত গুচি গল লকডাউন সিচুৱেচনত গুচি গল তাৰ কাৰণে কি হল জিডিপিৰ কন্ট্ৰাকচন হল জিডিপিৰ নামিলে তো তাৰ কাৰণে গভৰ্ণমেন্টে এটা হিউজ এমাউন্ট অফ মানি স্পেন্ড কৰিব লাগিলে গভৰ্ণমেন্টে ডাঙৰ এমাউন্ট অফ পইচাবিলাক খৰচা কৰিব লাগে কিহত ওয়েলফেয়াৰ কামবিলাকত মানুহক ফ্ৰী ফুড গ্ৰিনছ দিলে ক্যাপিটাল এক্সপেন্ডিচাৰ কৰিলে সো সেই কামবিলাকৰ যেটা খৰচা কৰিব লাগিলে তাৰ মানে কি গভৰ্ণমেন্টৰ খৰচ বাঢ়ি আছে খৰচ যোনটো হয় খৰচটো বাঢ়ি আছে বাট এছ সাচ যোনটো ইনকাম হ'ব লাগে গভৰ্ণমেন্টৰ এক্সপেন্ডিচাৰ যোনটো হয় সেইটো বাঢ়ি আছে যোনটো
আৰ্নিং গভৰ্ণমেণ্টৰ হ'ব লাগে আৰ্নিংটো হোৱা নাই আৰ্নিংটো কেলৈ হোৱা নাই বিকজ আৰ্নিংটো এইকাৰণে হোৱা নাই বিকজ দোকান বন্ধ মানুহৰ জব নাই অফিচ বন্ধ সব বন্ধৰ কাৰণে আৰ্নিংটো লেছ কিন্তু এক্সপেণ্ডিচাৰ বেছি তাৰ কাৰণে কি গভৰ্ণমেণ্টৰ ধৰি লওক আৰ্নিংটো হৈ আছে এৰাউণ্ড 70 ইফালে বোলে খৰচা হৈ আছে 140 তো অবভিয়াছলি যোনটো ইয়াৰ ডিফাৰেঞ্চ হয় বা ফিজিকেল ডেফিচিটটো হয় ডেফিচিটটো বাঢ়িবই সেইটো আছে ৰিজন নম্বৰ 1 তাৰপিছত আছে ৰেভিনিউ শ্বৰ্টফল tax collections both direct and indirect declined sharply making it difficult to meet the expenditure needs without breaching the deficit target তাৰমানে কি যেহেতু সৰকাৰৰ ট্যাক্স অহা নাই লাগিলে হেতু ডাইৰেক্ট ট্যাক্সে হক ডাইৰেক্ট ট্যাক্স মানে কি যোনটো আমি সৰকাৰক ডাইৰেক্টলি পে কৰো যেনেকৈ আমাৰ ইনকাম ট্যাক্সটো হয় বা কোম্পানী বিলাকে যেটা কৰ্পোৰেট ট্যাক্সটো দিয়ে হেবিলাক কি হয় ডাইৰেক্ট ট্যাক্স হয় ডাইৰেক্ট ট্যাক্স কেনে কাক দিও আমি সৰকাৰক ডাইৰেক্টলি পে কৰো এটা ফাইনান্সিয়েল ইয়াৰৰ ভিতৰত সৰকাৰক এটা স্পেসিফিক টাইম পিৰিয়ডত আমি ডাইৰেক্টলি কিন্তু আমাৰ ডাইৰেক্ট ট্যাক্স হয়তো পে কৰো ইনডাইৰেক্ট ট্যাক্স কি হয় মই কলমটো কিনিলো এই ফোনটো কিনিলো ইয়াত মই সৰকাৰক ডাইৰেক্টলি ট্যাক্সটো পে কৰা নাই মই ট্যাক্সটো কাৰ্ড থ্ৰুদি পে কৰিছো কোনোবা এজন ইন্টাৰমিডিয়েট থ্ৰুদি পে কৰিছো মানে তো কোভিডৰ সময়ত কি হ'ল যেহেতু দোকানবোৰ বন্ধ তাৰ মানে কি ইনডাইৰেক্ট ট্যাক্স নাই যেহেতু মানুহৰ ওচৰত জব নাই তাৰ মানে কি ডাইৰেক্ট ট্যাক্স নাই তো যেহেতু ট্যাক্সৰ পৰা ইনকাম অহাই নাই তেন্তে সৰকাৰৰ খৰচা কৰিবলৈ যোনখিনি এক্সপেণ্ডিচাৰ কৰিবলৈ পইচা আহিবনো কৰ পৰা কিন্তু সৰকাৰৰ তো এতিয়া কি হ'ব তেতিয়া আমাৰ চৰকাৰে তো এক্সপেণ্ডিচাৰ হলেও কৰি আছে কৰ পৰা কৰি আছে ধাৰ লৈ কৰি আছে সো এই ধাৰ লৈ কৰাৰ কাৰণে অভাৰ এক্সপেণ্ডিচাৰ কৰাৰ কাৰণে আমাৰ যোনটো fiscal deficit হয় এটো বাহিছে তাৰপিছত আছে increased public spending emergency spending on healthcare social welfare services by schemes food security and job creation required a higher outlay আচ্ছা এটা মই অলৰেডি কলোৱে যে কোভিডৰ পাছৰ পৰা এটো ট্ৰেন্ড বহুত আহিছে যে চৰকাৰে এই ব্ৰিজ বনাওতে ৰাস্তা বনাওতে এইবিলাকত বেছি খৰচা কৰিছে কেলে যাতে মানুহবিলাকে বেছিতকৈ বেছি জব পায় ক্যাপিটাল এক্সপেণ্ডিচাৰ যেতিয়া কৰে মানুহবিলাকৰ এমপ্লয়মেন্টটো টাই অকৰ্ডিংলি বাঢ়ে সেইকাৰণে গভৰ্ণমেণ্টে এই ক্যাপিটাল এক্সপেণ্ডিচাৰ বিলাকত বেছি খৰচা কৰিছে প্লাস আমি এটা ট্ৰেন্ডও দেখিছিলো যে যেতিয়া কোভিড হৈ আছিল তেতিয়া গভৰ্ণমেণ্টে কি খৰচা কৰিছিল হস্পিটেল বিলাকত ইমাৰ্জেন্সি প্ৰকিউৰমেন্ট হয় না অক্সিজেন ট্যাঙ্ক নাই যদি অক্সিজেন ট্যাঙ্ক আনিছে আইসিইউ বেড যদি কমকে আছে তেন্তে আইসিইউ বেড বিলাক বহাইছে সো এইবিলাক খৰচা কৰিবলৈ কি লাগে পইচা লাগে পইচাটো গভৰ্ণমেণ্টৰ এসেজ অহা নাই সো গভৰ্ণমেণ্টে কেনে খৰচা বিলাক কৰিছে লোন চোন লৈ পেলাই বৰোইং কৰি পেলাই খৰচা বিলাক কৰিছে যাৰ কাৰণে আমাৰ কি হ'ল ফিস্কেল ডেফিচিটটো আমাৰ বাঢ়িলে তাৰপিছত আছে সাপোৰ্ট ফৰ ভালনাৰেবল সেকশনস বা ভালনাৰেবল সেক্টৰস এমএসএমই হক ইনফৰ্মেল ওয়াৰ্কাৰ্স হক এণ্ড ৰুৰেল পপুলেশ্যন নিডেড fiscal support which couldn't be achieved under strict fiscal deficit limit তাৰমানে কি যে এই কোভিডৰ সময় যেতিয়া লকডাউন সিচুৱেচন বিলাক হ'ল এবাৰ ডিমান্ড নাইকে সিচুৱেচন এটা যেতিয়া হ'ল এটা গভৰ্ণমেণ্টে এই যিমান বিলাক ভালনাৰেবল সেক্টৰ হয় বা ভালনাৰেবল সেকশনস হয় যেনেকৈ ধৰি লওক এমএসএমই হওক সৰু সুৰা ইণ্ডাষ্ট্ৰী বিলাক বা ইনফৰ্মেল ওয়াৰ্কাৰ্স হয় ইনফৰ্মেল ওয়াৰ্কাৰ্স মানে আজি ধৰি লওক কৰবাৰ কনষ্ট্ৰাকচনৰ সেক্টৰত কোনোবা ধৰি লওক পাথৰ উঠাই আছে বা ষ্ট্ৰীট ভেণ্ডৰ বিলাক হওক বা ৰুৰেল পপুলেশ্যনটোৰ এসেজ ইনকাম নাই সো তেওঁলোকক সাপোৰ্ট কৰিবলৈ গভৰ্ণমেণ্টে ফ্ৰী ফুড গ্ৰেইনছ দিলে ইনফৰ্মেল ওয়াৰ্কাৰ্স বিলাকৰ কাৰণে বেলেগ বেলেগ স্কিম লঞ্চ কৰিলে এমএসএমই বিলাকৰ কাৰণে ট্যাক্স এক্সাম্পশনছ বিলাক দিলে তো এইবিলাক কিহৰ কাৰণে কৰিছে গভৰ্ণমেণ্টে এই কাৰণে কৰিছে যাতে এই মানুহখিনিক এটলিষ্ট সাস্টেইন কৰি ৰাখিব পাৰে যেতিয়ালৈকে কোভিড খতম নহয় তেতিয়ালৈকে যাতে এই মানুহখিনিক সাস্টেইন কৰি ৰাখিব পাৰে আচ্ছা এতিয়া যদি মোক কওক এতিয়া যদি আমি এই গোটেই কামখিনি কৰিবলৈ লাগিছে এনেকুৱা এটা সিচুৱেচনত য'ত নেকি আমাৰ আৰ্নিং একেবাৰে নাই আৰ্নিং একেবাৰে কম কিন্তু আমাৰ এক্সপেণ্ডিচাৰ বা এক্সপেন্সেছ বিলাক বা আমাৰ খৰচাবিলাক বহুত বেছি যে এনেকুৱা এটা সিচুৱেচনত যদি আমি হে 3% অফ দা জিডিপি ফিস্কেল ডেফিচিটক মেইনটেইন কৰি ৰাখিব বিচাৰিলো হয় তেন্তে জানো হেতু আমাৰ কাৰণে পসিবল হল হয় অবভিয়াসলি নহল হয় তো আমি হে কাৰণে কি কৰিব লাগিলে আমি আমাৰ এটা ফ্লেক্সিবিলিটি আনিব লাগিলে আমাৰ FRBM Act খন মানে আমাৰ FRBM Act খনে যোনটো আমাৰ লিমিট দিছিলে বা যোনটো লিমিট সেট কৰি দিছিলে সেই লিমিটটোৰ পৰা আমি অলপ আতৰি আহিলো বা আমি অলপ ওপৰলৈ গুছি গলো কিমান ওপৰলৈ গুছি গলো এৰাউণ্ড 9.2% অফ দা জিডিপি লৈকে আমাৰ ফিস্কেল ডেফিচিটটো গুছি গল কিন্তু তাৰ পিছৰ পৰা এটা পজিটিভ ট্ৰেন্ডো আহিছে যে আমাৰ ফিস্কেল ডেফিচিটটো লাহে লাহে ডাউনৱাৰ্ড ট্ৰেন্ডটো গতি কৰিছে ঠিক আছে এখিনি আমি কিমান কি লিখিলো এখিনি আমি লিখিলো যে যোনটা ৰিজনছৰ কাৰণে আমি আমাৰ চৰকাৰে বিচাৰিছিলে যে আমাৰ এটা বেছি এমাউন্ট অফ ফ্লেক্সিবিলিটি থাকিব লাগে টু ফাইট দা পোষ্ট কোভিড সিচুৱেচনছ আচ্ছা এতিয়া আহে আমাৰ কোৱেশ্চনটোৰ কনক্লুজনটো কেনেকৈ কৰিব কনক্লুজনটো কৰিব সদায় সাধাৰণতে এটা পজিটিভ নোটত যে যদিও বা আমি দেখিলো যে ইমানখিনি গভৰ্ণমেণ্টে এক্সপেণ্ডিচাৰ কৰিলে ফিস্কেল ডেফিচিটটো ইমানো বাঢ়ি গল কিন্তু এটা পজিটিভ সাইন তাতো আছে ন পজিটিভ সাইনটো কি হয় যে কোভিডৰ টাইমত ফিস্কেল ডেফিচিট পাই গৈছিলে কিমান এৰাউণ্ড 9.2% কিন্তু এটা হে সেম ফিস্কেল ডেফিচিটটো এটা আহি কিমান পাইছে কি এৰাউণ্ড 4.4% যোৱা বছৰ 4.4% এই বছৰ গভৰ্ণমেণ্টে ভাবিছে যে এৰাউণ্ড 4.4% মানে থাকিব সো তাৰমানে কি তাৰমানে আমি আকৌ এটা ভাল পজিটিভ ট্ৰেন্ডত গতি কৰি আছো পজিটিভ ট্ৰেন্ডত কেলে গতি কৰিছো বিকজ আমাৰ পুনৰবাৰ ট্যাক্সৰ কালেকশন বিলাক হৈছে জিএসটি কালেকশন বিলাক বেছিকে হৈছে ইন্ডাষ্ট্ৰি বিলাক পুনৰবাৰ খুল খাইছে মানুহবিলাকে পুনৰ জব পাইছে হয়নে তো সেই কাৰণেহে আমাৰ হে ফিস্কেল ডেফিচিটটো কমিলে সো আমি সেই কাৰণে এটা
পজিটিভ নোটত আমি আমাৰ যোনটো কনক্লুজন হয় কনক্লুজনটো এন্ড কৰিম সো কি লিখা আছে কনক্লুজনটো due to this factors fiscal deficit in the covid era touched 9.2% মানে এইবিলাক ফেক্টৰৰ কাৰণে আমাৰ যোনটো fiscal deficit আছিলে হেতু কোভিডৰ সময়ত 9.2% পাইছিলেগে but post covid we see a positive trend in the condition cooling down of the fiscal deficit which currently stands at 4.4% of GDP তাৰমানে কোভিডৰ পিছৰৰ পৰা কিন্তু আমি এটা পজিটিভ ট্ৰেন্ড এটা নোটিস কৰো যে যোনটো fiscal deficit 9.2% পাইছিলেগে এটো অলপ কুল ডাউন হৈ পেলাগে এটা কিমান পাইছেগে around 4.4% পাইছেগে হল তো এনেকে এটা কোৱেশ্চনক এপ্ৰোচ কৰা হয় ফাৰ্স্ট আমি চাম এই কোৱেশ্চনটো কি কি বস্তু ডিমান্ড কৰিছে যদি এনেকে মাৰ্কৰ ডিস্ট্ৰিবিউশন কৰা আছে বহুত ভাল যদি মিলা মাৰ্কৰ ডিস্ট্ৰিবিউশনটো নাই তেন্তে আমি নিজৰ কমন সেন্সৰ থ্ৰুদি কিমানটো পোৰ্শনত কোনটো এৰিয়াত কিমানটো লিখিব লাগে আমি এটো ডিসাইড কৰিম সাধাৰণতে ওয়াৰ্ড লিমিটৰ ওচৰসিকে লিখিবলৈ চাব বেছিও লিখিবলৈ নাচাব বেছি কমকেও লিখিবলৈ নাচাব সাধাৰণতে যদি মই 150 ওয়াৰ্ড লিমিট বিল দিছো বা এক্সামতো দিছে তেন্তে 150 প্লাস মাইনাস 15 আৰু মানে 150 কে বেছি হলে খুব বেছি 165 মান লৈকে যাব আৰু কমকে হলে খুব বেছি 135 মান লৈকে যাব তাতকে কমত বা তাতকে বেছি নগলে ভাল ঠিক আছে এতিয়া আমি চাম নেক্সট কোৱেশ্চনটো Question number 2. Distinguish between FDI and FII. Discuss their relative merits and demerits as a source of external investment for country's economic growth. Acha. FDI mane ki? FDI mane hoise foreign direct investment. Aru ase FII. FII mane ki? Foreign institutional investment. Hane? Acha. Amak dia ase je FDI aru FII er majot juntu difference hoy tak quote koribole amak dia ase. আচ্ছা ফার্স্ট আমাৰ এই কোৱেশ্চনটো আমি ডিমান্ডটো চাই লম কি কি আছে ডিমান্ডটো প্ৰথমতে আছে ডিস্টিংগুইশ বিটুইন এফডিআই এণ্ড এফআইআই হল আমি ইয়াৰ এই ডিমান্ডটো ফুলফিল কৰিব লাগিব সেকেন্ড ডিমান্ডটো আছে ডিসকাস देयर ৰিলেটিভ মেৰিটছ এণ্ড ডিমেৰিটছ মানে সেকেন্ড পাৰ্টত আমি এফডিআই আৰু এফআইআই মেৰিটছ আৰু ডিমেৰিটছ খিনি লিখিব লাগিব সো ইয়াত দুটা ডিমান্ড আছে যোনটা আমি ফুলফিল কৰিব লাগে ওকে So duta demand a question exist kore acha answer to sok foreign investment acha already koisile je protekto question er eta introduction thake eta body thake eta conclusion thake so ami ei question to keneke introduction to disu a FII by FPI by FDI ki hoy ebila hoise foreign investment hani foreign portfolio investment foreign institutional investment ba foreign direct investment ebila ki hoy foreign or pora hoy investment bilak amar bahiror pora jibilak investment ahe amar dekhole ebilake ami ko FDI, FII, FPIবিলাক বুলি কম মানে আচ্ছা ইন্ট্ৰোডাকশন তো আমি এনেকে দিছো ফরেন ইনভেস্টমেন্ট প্লেজ এ ক্ৰুচিয়েল রোল ইন সাপ্লিমেন্টিং ডোমেস্টিক ক্যাপিটাল ফর ইকোনমিক গ্রোথ ইট প্রাইমারিলি টেক্স প্লেস ইন দ্য টু ফর্মস FDI এন্ড FII তাৰ মানে ফরেন ইনস্টিটিউশন বিলাকে বা ফরেন ইনভেস্টমেন্ট বিলাকে আমাৰ ডোমেস্টিক গ্রোথটো এটা ভাল এডিশন কৰে আৰু এই যিবিলাক ফরেন ইনভেস্টমেন্ট আমাৰ কান্ট্ৰিলৈ আহে হেতু দুটা টাইপৰ থাকে এটা হৈছে FDI আৰু এটা হৈছে FII বা FPI আচ্ছা ফার্স্ট আমাক কি কোৱা হৈছিল যে ডিস্টিংগুইশ মানে FDI আৰু FII মাজত ডিফাৰেন্স বা ডিস্টিংগুইশ কৰিবলৈ কোৱা হৈছিল তো আমি এটা ডিফাৰেন্স দি পেলাই দুটাৰ মাজতে ডিস্টিংগুইশনটো কৰি লম ফার্স্ট আছে FDI মানে কি FDI refers to investment by a foreign entity in a country's physical assets such as factories infrastructure or companies it involves long term commitment and often comes with ownership and management and control for example tamane jodi bahirar konoba eta entity mane ki company ho pare individual ho pare mane jodi bahirar konoba eta entity e ahi pulai amar dekhot amar india jodi konoba eta company hok ba kiba eta factory hok ba kiba eta infrastructure project jodi directly teoluke ahi pulai investment kore tente ami he investment to kibe dhorim ami he investment to dhorim as foreign direct investment boli ba FDI boli dhorim আচ্ছা এটা ধৰিও বাহিৰৰ পৰা যেটা কোনবা কোম্পানী এটা আহিছে আমাৰ ইন্ডিয়ান কোম্পানী এটা পইচা লগাবলে বা ইনভেষ্টমেন্ট কৰিবলে তাৰ মানে কি হে বাহিৰৰ কোম্পানীটোৰ বা বাহিৰৰ ইন্ডিভিজুৱেল জনৰ এটা লং টাৰ্ম এইম আছে বা লং টাৰ্ম এটা গোল আছে বা লং টাৰ্ম ভিজন এটা আছে যে এই কোম্পানীটো টাইম টু টাইম গ্ৰো কৰিব গতিকে ইয়াত যদি মই ইনভেষ্টমেন্ট কৰো তেন্তে মাই ইনভেষ্টমেন্ট উইল অলসো গ্ৰো সো হে এটা লং টাৰ্ম কমিটমেন্ট বা লং টাৰ্ম গোল হে বাহিৰৰ ইনভেষ্টৰ জনৰ আছে Plus, it often comes with ownership and management control. So, এটা বাহিৰৰ মানুহ এজনে যেতিয়া আহি পেলাই আমাৰ ডোমেস্টিক কোম্পানীটোত পইচা ইনভেষ্টমেন্ট কৰে তেওঁটো উইদাউট এনি ৰিজন নকৰিব তেওঁ কি লাগিব তেওঁক এটা ওনাৰশিপ লাগিব সেই কোম্পানীটোৰ ওনাৰশিপ বা কন্ট্ৰোল যি আপুনি কয় আৰু
ক'ব যে ঠিক আছে মই তোমালোকৰ কোম্পানীটোত আমাৰ ডমেষ্টিক কোম্পানীটোক ক'ব আৰু যে মই তোমালোকৰ ডমেষ্টিক কোম্পানীটো এৰাউণ্ড $1 বিলিয়ন ইনভেষ্টমেণ্ট এটা কৰিম বাট তাৰ এগেইনষ্টত তোমালোকে মোক ইমান পাৰ্চেণ্টৰ অনাৰশ্বিপ দিব লাগিব বা X% বা Y% অনাৰশ্বিপ দিব লাগিব তাৰমানে কি তাৰমানে এই বস্তুটো যে এই অনাৰশ্বিপ যে লৈছে এই মানুহজনে বা এই এন্টিটিটোৱে তাৰমানে এই বস্তুটো এইটো বস্তুৱে ৰিফ্লেক্ট কৰিছে যে যোনটো এন্টিটিয়ে আমাৰ ডমেষ্টিক কোম্পানীটোত ইনভেষ্ট কৰিছে তেওঁ এটা লং টাৰ্ম কমিটমেণ্ট আছে এটা লং টাৰ্ম কমিটমেণ্ট তেওঁ আছে এটোৱে হৈছে FDI তাৰপিছত আছে FPI বা FII কি হয় FPI involves investment by foreign investors in a country's financial assets like stock bonds and mutual fund তাৰমানে কি তাৰমানে যদি বাহিৰৰ কোনোবা এটা এন্টিটিয়ে বা বাহিৰৰ কোনোবা এজন ইন্ডিভিজুৱেলে বা ইনষ্টিটিউচনে বা বাহিৰ কোনোবা এজন মিউচুৱেল ফাণ্ডে বা কিবা এটা হেজ ফাণ্ডে আহি পেলাই যদি আমাৰ ইণ্ডিয়াৰ ষ্টক মাৰ্কেটত বা আমাৰ ইণ্ডিয়াৰ ষ্টক মাৰ্কেটত বা বণ্ড মাৰ্কেটত ইনভেষ্ট কৰে পইচা তেন্তে আমি সেই পইচাবিলাকক কাৰ আণ্ডাৰত ধৰিম আমি সেই পইচাবিলাকক ধৰিম বা আমি সেই ইনভেষ্টমেণ্টবিলাকক ধৰিম আণ্ডাৰ ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট বা ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টমেণ্ট ডিফাৰেঞ্চটো কি ডিফাৰেঞ্চটো এটাই যে ইয়াৰ আণ্ডাৰত যোনবিলাক ইনভেষ্টমেণ্ট কৰা হৈছিল সেইবিলাক হৈছে লং টাৰ্মৰ কাৰণে মানে অনাৰশ্বিপো লৈ লৈছে এটা লং টাৰ্ম ভিজনো আছে কিন্তু এই ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্টৰ আণ্ডাৰত যিবিলাক ইনভেষ্টমেণ্ট আহে ইন আৱাৰ ষ্টক মাৰ্কেট বা বণ্ড মাৰ্কেট সেইবিলাক হৈছে শ্বৰ্ট টাৰ্মৰ কাৰণে কেলে যদি আজি কোনোবা এজন বাহিৰৰ ইনভেষ্টৰ আহি পেলাই আমাৰ ইণ্ডিয়াৰ ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিছে তেওঁ কেলে কৰিছে তেওঁ দেখিছে বিকজ আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেটখন ভালকৈ পাৰফৰ্ম কৰি আছে হয়নে আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেটখন এটা আপৱাৰ্ড ট্ৰেজেক্টৰীত আছে তো তেওঁ সেই গ্ৰীডতে আহি পেলাই আমাৰ ইয়াত ইণ্ডিয়ান ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিছে ন যদি বোলে কাইলৈ আমাৰ মাৰ্কেটখন বোলে এনেকুৱা ডাউনৱাৰ্ড ট্ৰেণ্ডত গতি কৰে তেওঁ কি কৰিব ইয়াৰ পৰা নিজৰ ইনভেষ্টমেণ্ট বেছি পেলাই পলাব মানে তো তাৰমানে কি তেওঁ এটা শ্বৰ্ট টাৰ্ম ভিজন আছে আৰু তেওঁ পিয়ৰলি আহিছে কিহৰ কাৰণে পিয়ৰলি আহিছে বিকজ অফ দ্য ফাইনেন্সিয়েল ৰিটাৰ্ণছ উইদাউট এনি কণ্ট্ৰল ইন দ্য কোম্পানী আৰু যেতিয়া তেওঁ বোলে এই হেৰিটোত কোনোবা এটা ষ্টকতে বোলে পইচা লগাইছে বা ইনভেষ্টমেণ্ট কৰিছে তেওঁ জানো তাক অ'নাৰশ্বিপটো লৈছে এক্সাৰচাইজটো নোৱাৰ নাই হয়নে প্লাছ তেওঁ আহিছে কেলে আমাৰ ষ্টক মাৰ্কেটত আহিছে কেলে ইনভেষ্টমেণ্ট কৰিবলৈ বিকজ অফ হিজ অৰ হাৰ অৰ দেয়াৰ ফাইনেন্সিয়েল ৰিটাৰ্ণ তেওঁ পিয়ৰলি প্ৰফিটৰ মটিভতে আহিছে তো ইমানলৈকে আছিলে আমাৰ কুৱেশ্যনটোৰ ফাৰ্ষ্ট পাৰ্টটোত আমি কি কৰিলোঁ আমি ডিষ্টিংগুইছ কৰিলোঁ কাৰ মাজত FDI আৰু FII মাজত আমি ডিষ্টিংগুইছ কৰিলোঁ এতিয়া আমাক কোৱা হৈছে যে মেৰিটছ এণ্ড ডিমেৰিটছ কি মেৰিট হ'ব পাৰে আৰু কি ডিমেৰিট তো আমি কি কৰিম যিহেতু আমাক ডাইৰেক্টলি কোৱা হৈছে যে ডিষ্টিংগুইছ কৰি দিয়া বুলি বা ডিছকাছ কৰা বুলি তেন্তে আমি দুটা কলম বনাই পেলাই এফালে মেৰিটছখিনি আৰু এফালে ডিমেৰিটছখিনি লিখিম আচ্ছা ফাৰ্ষ্ট আছে মেৰিট অফ FDI কি মেৰিট হ'ব পাৰে ফাৰ্ষ্টটো হৈছে ষ্টেবল এণ্ড লং টাৰ্ম কেপিটেল ফ্ল' অবভিয়াছলি এজন ফৰেন ইনষ্টিটিউশ্যন এজন যদি ফৰেন ইণ্ডিভিজুৱেল আহি পেলাই আমাৰ কোনোবা এটা কোম্পানীত ইনভেষ্টমেণ্ট কৰিছে তাৰমানে কি তেওঁ এটা লং টাৰ্ম ভিজন এটা আছে মানে তেওঁ আমাৰ কোম্পানীটো অনাৰশ্বিপ লোৱা মানে কি তেওঁ এটা লং টাৰ্ম ভিজন আছে তো এনেকুৱা ধৰণৰ যিবিলাক ইনভেষ্টমেণ্ট হয় আণ্ডাৰ FDI সেইবিলাক ষ্টেবল আৰু লং টাৰ্মৰ কাৰণে হয় ফাৰ্ষ্ট ছেকেণ্ডটো হৈছে ইট জেনেৰেটছ দ্য এমপ্লয়মেণ্ট কেনেকৈ জেনেৰেট এমপ্লয়মেণ্ট আজি ধৰি লওক বাহিৰৰ ইনভেষ্টৰ এজনে আহি পেলাই আমাৰ ডমেষ্টিক কোম্পানীটোত $1 বিলিয়ন এটা ইনভেষ্টমেণ্ট কৰিলে তাৰমানে কি আমাৰ ডমেষ্টিক কোম্পানীটোৱে এতিয়া নিজৰ এক্সপানশ্যনবিলাক কৰিব পাৰিব বেছি মানুহক এমপ্লয়মেণ্ট দিব বেছিকৈ ব্ৰাঞ্চবিলাক খুলিব বেলেগ চিটিত গৈ পেলাই তো তাৰমানে কি এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'লে তাৰপিছত আছে ব্ৰিংছ টেকনলজি এণ্ড মেনেজেৰিয়েল এক্সপাৰ্টিজ মানে যিখিনি মেনেজেৰিয়েল এক্সপাৰ্টিজ বা যিখিনি তেওঁৰ মেনেজমেণ্ট এক্সপিৰিয়েঞ্চ বা এক্সপাৰ্টিজ আছে সেই বাহিৰৰ ইনভেষ্টৰজনৰ তেওঁ সেইখিনি কেৰি কৰি আনিছে আমাৰ ডমেষ্টিক কোম্পানীটোত চ' এইটো এটা পজিটিভ চাইন তাৰপিছত আছে ডেভেলপছ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ৰিয়েল চেক্টৰ তাৰমানে কি ডেভেলপছ ইনফ্ৰাষ্ট্ৰাকচাৰ মানে কি ফৰ এক্সাম্পল আজি যদি বাহিৰৰ পৰা আহি পেলাই কোনোবাই আমাৰ ইয়াত $1 বিলিয়ন এটা ইনভেষ্টমেণ্ট কৰিলে মইতো অবভিয়াছলি মোৰ ব্ৰাঞ্চটো বঢ়াবলৈ চাম মানে বেছি মানুহ ল'বলৈ চাম চ' সেইটো ইয়াত কোৱা হৈছে তাৰপিছত আছে ইট এনকাৰেজেছ দ্য এক্সপৰ্টছ অৰিয়েণ্টেড ইণ্ডাষ্ট্ৰিজ তাৰমানে কি যদি বাহিৰে আমাৰ ইয়াত কোনোবা এটা মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিত আহি পেলাই যদি ইনভেষ্টমেণ্ট হৈছে তাৰমানে কি মোৰ মেনুফেকচাৰিং আৰু বাঢ়িব মোৰ প্ৰডাকশ্যন আৰু বাঢ়িব বেছি প্ৰডাকশ্যন বেছি মেনুফেকচাৰিং বঢ়া মানে কি মই আৰু এক্সপৰ্ট কৰিবলৈ চাম বেলেগ কাণ্ট্ৰিলৈ এইবিলাক চ' এইবিলাকে হৈছে আমাৰ FDI মেৰিটছ আচ্ছা ডিমেৰিট কি হ'ব পাৰে ডিমেৰিট হ'ব পাৰে প্ৰফিট ৰেপুটেশ্যন কজেছ ফৰেক্স আউটফ্ল' তাৰমানে কি যদি বাহিৰৰ পৰা আহি পেলাই মানুহ এজনে আমাৰ ইয়াত ইনভেষ্টমেণ্ট কৰিলে অবভিয়াছলি তেওঁ আমাৰ সেই কোম্পানীটোৰ পৰা কিবা এটা প্ৰফিটো বিচাৰিব হয়নে আমাৰ ইয়াৰ পৰা কিবা প্ৰফিটো বিচাৰিব তাৰমানে কি আমাৰ প্ৰফিটৰ এটা পাৰ্ট আমি দি দিবলগীয়া হৈছে ফৰেনৰ ইনভেষ্টৰজনক আৰু তেওঁ সেই প্ৰফিটখিনি লৈ গৈছে তাৰমানে কি আমি কি দেখিছোঁ আমাৰ প্ৰফিটৰ বা ফৰেক্সৰ আউটফ্ল'টো আমি দেখিছোঁ তাৰপিছত আছে কেন ডমিনেট ডমেষ্টিক ফাৰ্মছ এণ্ড মাৰ্কেটছ আচ্ছা এইটো এটা বহুত ডাঙৰ কনচাৰ্ণ হয় কেনেকৈ কনচাৰ্ণ হয় চাব আজিৰ দিনত আমাৰ ইণ্ডিয়াত যিমানবিলাক ষ্টাৰ্টআপ আছে ষ্টাৰ্টআপবিলাক সাধাৰণতে
কেনেকৈ বনিলে ইমান ডাঙৰ ডাঙৰ ইউনিকৰ্ণ বিকজ অফ দ্য চাইনিজ মানি তো সেইটো আমাৰ কাৰণে এটা কনচাৰ্ণ হয় যে বাহিৰৰ পৰা যেতিয়া এজন ইনভেষ্টৰে আহি পেলাই আমাৰ ইণ্ডাষ্ট্ৰীবিলাকৰ ইনভেষ্টমেণ্ট কৰে গতিকে তেওঁৰ কণ্ট্ৰলটো আমাৰ ইণ্ডাষ্ট্ৰীবিলাকত বাঢ়ি যোৱাৰ চান্সটো বেছি থাকে হয়নে তো ইন এ ৱে যদি এনেকুৱা অলপ নন ফ্ৰেণ্ডলি কাণ্ট্ৰি এখনৰ পৰা ইনভেষ্টমেণ্টবিলাক আহে সাধাৰণতে আমি অলপ কচিয়াছ হওঁ কেলৈ কচিয়াছ হওঁ বিকজ কি ঠিক তেওঁ যদি আমাৰ কোম্পানীৰ ডাটাবিলাক বা ইউজাৰৰ ডাটাবিলাক লৈ পেলাই নিজৰ কাণ্ট্ৰিত বেছি দিয়ে হয়নে চ' সেইটাকো এটা প্ৰব্লেম হ'ব পাৰে তাৰপিছত আছে মে লিড টু লছ অফ ইকনমিক সভাৰেণ্টি ইন ষ্ট্ৰেটেজিক ছেক্টৰ্ছ আচ্ছা এইটো কি হয় এইটো বহুত ইম্পৰ্টেণ্ট হয় চাওক যদি আজি আমি এলাউ কৰোঁ বাহিৰৰ কোনোবা এটা কোম্পানীক আহি পেলাই আমাৰ ইণ্ডিয়াৰ টেলিকম ছেক্টৰ এটমিক ছেক্টৰ এইবিলাকতো ইনভেষ্টমেণ্ট কৰিবলৈ কি হ'ব সেই বাহিৰৰ কোম্পানীবিলাকৰ ডমিনেন্সটো বহুত বাঢ়ি যাব আমাৰ টেলিকম ছেক্টৰটোত বা আমাৰ এটমিক এনাৰ্জি ছেক্টৰটোত তাৰমানে কি আমাৰ যোনটো ষ্ট্ৰেটেজিক অট'নমি হ'ব লাগিছিল সেইটো মেবি আমি লুজো কৰি দিব পাৰোঁ চ' সেইকাৰণে কি কৰে গভৰ্ণমেণ্টে যিবিলাক ষ্ট্ৰেটেজিক ছেক্টৰ আছে এইবিলাকত সাধাৰণতে FDI বিলাক এলাউ নকৰে আৰু কিছুমান ছেক্টৰটো FDI ওপৰত লিমিটেশ্যন আমাৰ গভৰ্ণমেণ্টে ৰাখে তো এইখিনি হৈছে মেৰিটছ এইখিনি হৈছে ডিমেৰিট এইটো আমি চালোঁ FDI কাৰণে এতিয়া আমি চাম FPI বা FII কাৰণে ফাৰ্ষ্টটো কি হয় মেৰিট ইম্প্ৰুভছ কেপিটেল মাৰ্কেট লিকুইডিটি তাৰমানে কি আমাৰ যোনটো ষ্টক মাৰ্কেটত যদি কোনোবাই ইনভেষ্ট কৰিছেহি ডাঙৰ ডাঙৰ ইনভেষ্টমেণ্ট $1 billion $100 million তাৰমানে কি আমাৰ যোনটো ষ্টক মাৰ্কেটৰ ভেলুৱেশ্যন হয় ভেলুৱেশ্যনটো আপ হৈছে ভেলুৱেশ্যন আপ হোৱা মানে কি আমাৰ ষ্টক মাৰ্কেটৰ ওপৰত মানুহবিলাকৰ কনফিডেন্স বাঢ়িব চ' এইটো এটা পজিটিভ তাৰপিছত আছে বুষ্ট ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ অবভিয়াছলি বাহিৰৰ পৰা পইচা আহিছে যেতিয়া ইয়াতো ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ বুষ্ট কৰিবই তাৰপিছত আছে এনহেন্স ইনভেষ্টৰ কনফিডেন্স ইন দ্য মাৰ্কেট ডেপ্থ অলৰেডি মই ক'লোৱে কেলে হয় বিকজ আমাৰ যদি মাৰ্কেটৰ ভেলুৱেশ্যনটো বাঢ়ে তেন্তে কি আমাৰ মাৰ্কেটখনে আৰু ভালকৈ পাৰফৰ্ম কৰিব ভালকৈ পাৰফৰ্ম কৰা মানে কি যিবিলাক ইনভেষ্টৰ আছে বেলেগ ইনভেষ্টৰ আছে তেওঁলোকো আমাৰ মাৰ্কেটৰ প্ৰতি বেছি কনফিডেন্ট ফিল কৰিব তেওঁলোকো আহিব মানে এটা মাল্টিপ্লায়াৰ এফেক্ট ক্ৰিয়েট কৰিব পাৰোঁ তাৰপিছত আছে নো ইণ্টাৰফাৰেন্স ইন ডমেষ্টিক মেনেজমেণ্ট আচ্ছা যোনটো আমি দেখিছিলোঁ যে FDIৰ ক্ষেত্ৰত যেতিয়া বাহিৰৰ পৰা পইচাটো আহি পেলাই আমাৰ কোম্পানীত বা আমাৰ ফেক্টৰীত লাগেহি তেন্তে বাহিৰৰ মানুহজনে বা বাহিৰৰ এণ্টিটিটোৱে আমাৰ এটা মেনেজমেণ্টৰ ৰোলটো একুৱায়াৰ কৰি লয় কিন্তু সেইটো বস্তু আমি কিহত নেদেখোঁ সেইটো বস্তু আমি নেদেখোঁ ইন দ্য FPI অৰ FII হ'ল চ' সেইটো এটা পজিটিভ ছেক্টৰ যেতিয়া বাহিৰৰ পৰা পইচা য'ত নেকি আমি দেখিছোঁ বাহিৰৰ পৰা পইচাও আহিছে প্লাছ মেনেজমেণ্টটো বাহিৰৰ পৰা হোৱা নাই আমাৰ ডমেষ্টিক ফ্ৰণ্টৰ পৰাই কোম্পানীটোৰ মেনেজমেণ্ট হৈ আছে চ' সেইকেইটা হৈছে আমাৰ মেৰিটছ তাৰপিছত আছে ডিমেৰিটছ অফ FPI বা FII প্ৰথমটো আছে হাইলি ভলেটাইল এণ্ড প্ৰোন টু ছাডেন উইথড্ৰল আচ্ছা মই অলৰেডি ক'লোঁ যে FPI বিলাক সাধাৰণতে FPI বিলাক কেলৈ আহিছে আমাৰ ইণ্ডিয়ান ইকনমিলৈ বা কেলৈ আহে কোনোবা এখন ডমেষ্টিক ইকনমিত বিকজ ষ্টক মাৰ্কেটটো অলপ আপৱাৰ্ড ট্ৰেণ্ডত থাকে যদি বোলে কাইলৈ ষ্টক মাৰ্কেটটো অলপ ডাউনৱাৰ্ড ট্ৰেণ্ডত গুচি যায় তেন্তে কি হ'ব তেন্তে এই মানুহখিনিয়ে যোনে নেকি FPI আণ্ডাৰত ইয়াত ইনভেষ্টমেণ্টবিলাক কৰিছিলে সিহঁতি ইয়াত বেছি পেলাই পলাব তাৰমানে কি মাৰ্কেটখনত আৰু ভলেটিলিটি ক্ৰিয়েট কৰিলে যোনটো ষ্টক ইমানখিনিলৈকে হয়তো পৰিলেহেঁতেন তাৰপিছত আকৌ উঠিলেহেঁতেন কিন্তু এই ডাঙৰ ইনষ্টিটিউচনেল ইনভেষ্টৰবিলাকে নিজৰ পইচাবিলাক উঠাই লৈ যোৱাৰ কাৰণে মাৰ্কেটখনে একেবাৰে ক্ৰেছে কৰি গ'ল চ' তাৰমানে কি তাৰমানে এইবিলাক হৈছে ভলেটাইল FPI বিলাক হৈছে সাধাৰণতে ভলেটাইল ছেকেণ্ডটো আছে ডাজন্ট ক্ৰিয়েট জবছ অৰ ইনফ্ৰাষ্ট্ৰাকচাৰ অবভিয়াছলি যিহেতু অলপ ইনডাইৰেক্টলি ইনভেষ্টমেণ্টবিলাক কৰা হৈছে গতিকে FDI নিচিনা ইমান এমাউণ্ট অফ জবছ এই FPI বিলাকে ক্ৰিয়েট নকৰে তাৰপিছত আছে কেন কজ মাৰ্কেট বাবলছ ডিউ টু স্পেকুলেটিভ ইনভেষ্টমেণ্ট আচ্ছা মাৰ্কেট বাবল মানে কি মাৰ্কেট বাবল মানে হৈছে এতিয়া ধৰি লওক আমাৰ মাৰ্কেটখনৰ বোলে যোনখিনি ফাণ্ডামেণ্টেলছ হয় আমাৰ ষ্টক মাৰ্কেটৰ বোলে ফাণ্ডামেণ্টেল যোনখিনি হয় সিমানখিনি সেই ফাণ্ডামেণ্টেলছখিনি ইমান এটা ভাল নহয় বাট হ'লেও ষ্টক মাৰ্কেটখন বোলে এনেকৈ গ্ৰ' কৰি আছে কেলৈ গ্ৰ' কৰি আছে বিকজ ফৰেনৰ পৰা পইচাবিলাক বা ফৰেনৰ পৰা ইনভেষ্টমেণ্টবিলাক আহি আছে যদি কোনোবা এদিনা এই ফৰেনৰ পৰা ইনভেষ্টমেণ্টবিলাক অহাটো বন্ধ হৈ যায় মাৰ্কেটখনৰ যোনটো বাবল আছিলে বাবলটো ক্ৰাছ হৈ যাব বা মাৰ্কেটখন একেবাৰে ক্ৰেছ হৈ যাব হয়নে তো সেইটো এটা ডিমেৰিট তাৰপিছত আছে এফেক্টছ কাৰেঞ্চি এণ্ড ষ্টক মাৰ্কেট ষ্টেবিলিটি ডিউৰিং দ্য গ্ল'বেল শ্বক তাৰমানে কি তাৰমানে ধৰি লওক আজি বোলে US-ত অলপ ইনফ্লেশ্যনৰ টাইপৰ চিটুৱেশ্যন হৈ গ'ল বা US-ত বোলে অলপ ইকনমিক ক্ৰাইচিছ হৈ গ'ল তাৰমানে কি তাৰমানে US-ৰ ইনভেষ্টৰবিলাকে আমাৰ ইয়াত নিজৰ ইনভেষ্টমেণ্টবিলাক বেছি পেলাই তেওঁলোকে নিজৰ পইচাবিলাক US-লৈ লৈ যাব কেলৈ লৈ গৈছে বিকজ তেওঁলোকৰ খাবলৈ বা তেওঁলোকৰ এক্সপেণ্ডিচাৰবিলাক কৰিবলৈ বা এক্সপেন্সবিলাক কৰিবলৈ তেওঁলোকে অলপ ছেফ হেণ্ডত থাকিবলৈ নিজৰ পইচাবিলাক পুনৰ উঠাই লৈ গৈছে তো তাৰমানে কি যোনটো ফেক্টৰত কাৰণে US-ত আজি ইকনমিক ক্ৰাইচিছ আহিলে চ' সেই ইকনমিক ক্ৰাইচিছটো আমিও ইম্পৰ্ট কৰি লোৱাৰ নিচিনা হ'ল নাই ইন এ ৱে হ'ল বিকজ যেতিয়া সেই ইনভেষ্টৰবিলাকে নিজৰ লাইফটো ছিকিউৰ কৰিবলৈ কাৰণে সেই ইনভেষ্টমেণ্টবিলাক উঠাই লৈ যাব তাৰমানে কি আমাৰ ষ্টক মাৰ্কেটখনটো এনেকৈ ক্ৰেছ কৰি যাব চ' তাৰমানে কি তাৰমানে আমি বাহিৰৰ যিবিলাক আনচাৰ্টেনিটি হয় বা বাহিৰৰ যিবিলাক ভলেটিলিটি হয় সেইবিলাকো আমি ইম্পৰ্ট কৰি ল'লোঁ ভায়া দিছ FPI বা FII চ' সেইটোৱে হৈছে ইয়াৰ
ডিমেৰিটছ আৰু মেৰিটছ আচ্ছা ইয়াৰ পিছত আহে আমাৰ কনক্লুজনটো কেনেকৈ দিম আমি সদায় এটা পজিটিভ নোটত কনক্লুজনটো এণ্ড কৰিম কনক্লুজনটো মই কেনেকৈ দিছোঁ ইয়াত চাওক while both FDI and FIR are important যদিও বা দুইটা FDI আৰু FIR দৰকাৰী হয় FDI is more desirable for sustainable economic development কিন্তু FDI টো বেছি ইম্পৰ্টেন্ট বা বেছি আমাক লাগে for a sustainable development মানে a balanced policy framework is essential to attract FDI while regulating FII volatility to ensure macroeconomic stability তাৰমানে কি আমি যদি এটা balanced approach লৈ পেলাই FDI বিলাকক allow কৰো বহুত সেক্টৰত আৰু আমি FII বিলাকৰো ভলাটিলিটি নাইকিয়া কৰিবলৈ চাওঁ তেন্তে আমাৰ কি হ'ব মেক্ৰো ইকনমিক ষ্টেবিলিটিটো বাঢ়িব আৰু আমাৰ কান্ট্ৰিখনে গ্ৰোথ এটেইন কৰিব ওকে তো আজি আমাৰ ডিসকাশনটো মই ইমানতে সামৰণি মাৰিছো নেক্সট ক্লাছত মই পুনৰবাৰ দুটা কোৱেশ্চন আপোনালোকৰ ওচৰত হাজিৰ হ'ম থ্যাংক ইউ